নমস্কাৰ ভাইটি ভণ্টিসকল, তোমালোক সকলোকে ক্লাছ টেনৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজিৰ এই ভিডিঅ'টোত আমি ডিছকাশ্যন কৰিম তোমালোকৰ যিটো মই অসমীয়া নামৰ শ্ৰদ্ধাৰ ছৈয়দ আব্দুল মালিকদেৱৰ যিটো পইম আছে মই অসমীয়া, এই পইমটোৰ ওপৰত আমি ডিছকাশ্যন কৰিম। তোমালোকৰ মেট্ৰিক পৰীক্ষাত এই পইমটোৰ পৰা কোনকেইটা প্ৰশ্ন আহিব, সেই প্ৰশ্নকেইটাৰ উত্তৰ তোমালোকে কেনেকৈ লিখিব লাগিব, তো আজিৰ এইটো ক্লাছত আমি সকলোখিনি কথা আমি ডিছকাশ্যন কৰিম। গতিকে তুমি যদি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছা, তেনেহ'লে আজিৰ ক্লাছটো সম্পূৰ্ণ শেষলৈকে চাই থাকিবা, তোমাৰ এই ক্লাছটোৰ পৰা বহুখিনি উপকাৰ হ'ব। ক্লাছটো ষ্টাৰ্ট নকৰাৰ আগতে তোমালোক যিসকল ক্লাছ টেনৰ ষ্টুডেণ্টছ হয় তেওঁলোকৰ কাৰণে আমি ইংৰাজী গ্ৰামাৰ আৰু ইংৰাজী টেক্সট বুকৰ যি কোৰ্ছ আমি অলৰেডি লাইভ কৰিলোঁ। তোমালোকেও যদি জইন হ'ব বিচৰা ইংৰাজী গ্ৰামাৰ আৰু ইংৰাজী টেক্সট বুক যিখিনি নেকি মেট্ৰিক পৰীক্ষাৰ ষ্টুডেণ্টছ, তেওঁলোকে যদি জইন হ'বলৈ বিচৰা তেনেহ'লে এই নাম্বাৰটোত ফোন কৰিব পাৰা, নতুবা ডেছক্ৰিপশ্যনত ফৰ্ম আছে, ফৰ্মখন ফিল আপ কৰি তোমালোকে আমাৰ লগত ডাইৰেক্টলি জইন হ'ব পাৰিবা। এতিয়া ব'লা আমি ডাইৰেক্ট আমি ক্লাছটো ষ্টাৰ্ট কৰোঁ। চোৱা, মই অসমীয়া, এই যিটো তোমালোকৰ ছৈয়দ আব্দুল মালিকদেৱৰ এই যিটো কবিতা নতুবা এই যিটো গীত, এই গীতটো জেনেৰেলি মানে অসমীয়াৰ যিটো স্পিৰিট, মোগলসকলক অসমীয়াসকলে কেনেকৈ ডিফেণ্ড কৰিছিলে, ঠিক আছে, সেই সকলোবিলাক কথা তোমালোকে এই যিটো পইম মই অসমীয়া এই পইমটোত তোমালোকে পঢ়িবলৈ পাবা। গতিকে আই থিংক তোমালোকে এই পইমটো পঢ়ি ভাল পাবা, আৰু তোমালোকৰ কাৰণে ইম্পৰ্টেণ্টো হয়, এনেকুৱা নহয় যে কি তোমালোকক জাষ্ট পঢ়িবৰ কাৰণে দিছে, সেইটো কথা নহয়, মানে গম পাইছা, এইটো তোমালোকৰ পৰীক্ষাৰ পাৰ্সপেক্টিভৰ পৰা প্লাছ তোমালোকৰ নিজৰ জীৱনতো এইখিনি কথা জানিবলগীয়া হয়, মানে গম পাইছা, জানিবলগীয়া কথা, সেইটো কাৰণে তোমালোকে অকণ ফ'কাছ হওক, ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিবা। এক নম্বৰ বস্তুটো হৈছে ছৈয়দ আব্দুল মালিকদেৱৰ এখন কবিতা পুথিৰ নাম লিখা। এতিয়া ছৈয়দ আব্দুল মালিকদেৱৰ এখন কবিতা পুথিৰ নাম কি? কবিতা পুথিখনৰ নাম হৈছে বেডুইন, নহয় জানো? এতিয়া এই প্ৰশ্নবিলাকৰ উত্তৰ তোমালোকে ক'ত পাবা? এই প্ৰশ্নবিলাকৰ উত্তৰ পাবা তোমালোকে কবি পৰিচয় ছেকশ্যনত, মানে কবিতাটো শেষ হোৱাৰ পাছত এটা বক্স থাকে, বক্সটোৰ ভিতৰত লিখা থাকে কবি পৰিচয়। তোমালোকে এনেকুৱা ধৰণৰ যিবিলাক প্ৰশ্নবিলাকৰ উত্তৰ সেই কবি পৰিচয় ছেকশ্যনটোতে পাবা। অ'কে, ছেকেণ্ড কুৱেশ্যনটো হৈছে মোগলসকলে অসমৰ ক'ত ভৰি দিছিলহি? মোগলসকলে অসমৰ সেউজীয়া দুবৰি বনত ভৰি দিছিলহি? তিনি নম্বৰ প্ৰশ্ন, অসমৰ হেন্দাং ক'ত জিলিকিছিল? ইয়াৰ উত্তৰটো হৈছে অসমৰ হেন্দাং জিলিকিছিল দুপৰৰ পূৰ্ণ আলোকত, ঠিক আছে, মানে মই অসমীয়া নামৰ যিটো পইমটো ছৈয়দ আব্দুল মালিকদেৱে সেই সময়ৰ চিটুৱেশ্যনটোৰ কথা দেখাই পিনে আমাক কৈছে যে কি, মানে সেই সময়ত মোগলসকল যেতিয়া অসম আক্ৰমণ কৰিবলৈ আহিলে, তাৰপিছত অসমৰ যিসকল যুৱক যুৱতী তেওঁলোকে হেন্দাং লৈ পিনে মানে সেই মোগলসকলক ডিফেণ্ড কৰিবৰ কাৰণে, মোগলসকলক বাধা দিবৰ কাৰণে, অসমত নোসোমাবৰ কাৰণে বাধা দিবৰ বাবে অসমৰ যুৱক যুৱতীসকল ওলাই গৈছিল তৰোৱাল লৈ পিনে, গম পাইছা? তো সেইটো কাৰণে যেতিয়া মানে এনেই তোমালোকে ছিনিয়ৰটো চোৱা, মানে জাষ্ট কবিতাটো নতুবা গীত বুলি ক'লে তাত কি বুজায়, জাষ্ট তোমালোকে ইমেজিন কৰি লোৱা, যেতিয়া হেন্দাং এখন ওপৰলৈ এনেকৈ দাঙি দিয়া হয় ৰ'দৰ পোহৰত, মানে তাৰ চিকমিকনি এটা ওলাই নাই, তো সেইটো কথাকে কৈছে মানে। অ'কে, অসমীয়াসকলে কিহেৰে তৈয়াৰী পেঁপা বজায়? অসমীয়াসকলে মহৰ শিঙেৰে তৈয়াৰী পেঁপা বজায়। এইটো এটা খুব শ্বৰ্ট কুৱেশ্যন হয়, খুব চিম্পল প্ৰশ্ন হয়, আৰু এইটো প্ৰশ্ন যদি পৰীক্ষাত আহে অসমীয়াসকলে কিহেৰে তৈয়াৰী পেঁপা বজায় নিশ্চয় কৰিব পাৰিবা, নহয় জানো? অসমীয়াসকলে কিহেৰে তৈয়াৰী পেঁপা বজায় বাৰু? অসমীয়াসকলে মহৰ শিঙেৰে তৈয়াৰী পেঁপা বজায়। আৰু আমি বিহুত যি পেঁপা ইউজ কৰোঁ ন, সেই পেঁপাবিলাক জেনেৰেলি মহৰ শিঙৰ দ্বাৰাই প্ৰস্তুত কৰা হয়। মহৰ শিংটো এনেকুৱা বেগুটা নহয় জানো? তো এইবিলাক আমি দৈনন্দিন জীৱনত দেখি থকা বস্তুৱেই হয়, জাষ্ট অকণমান আমি ফ'কাছ কৰিলেই প্ৰশ্নৰ উত্তৰবিলাক কৰিব পাৰিম, লগতে অকণমান মাইণ্ডত অকণমান নলেজ থাকিলে হৈ যায় আৰু। এইবিলাক মানে বহুত বেছি টাফ লেভেলৰ কুৱেশ্যন নহয় নহয়, বহুত ষ্টুডেণ্টে ভয় খাই যায় যে এইবিলাক প্ৰশ্ন আমি উত্তৰ মনত ৰখাব নোৱাৰিম, কিন্তু সেইটো কথা নহয় একচুৱেলি। অসমৰ স্বৰ্গদেউসকলে কিহেৰে দেউল সাজিছিল? অসমৰ স্বৰ্গদেউসকলে হাঁহ কণী আৰু বৰা চাউলৰ এক মিশ্ৰণ তৈয়াৰ কৰি দেউল সাজিছিল, মানে অসমৰ সেই সময়ত যিসকল স্বৰ্গদেউ আছিল, অসমসকলে জানা 600 বছৰ অসমত ৰাজত্ব কৰিছিল, নহয় জানো, পাটকাই পৰ্বত পাৰ হৈ আহিছিল চান মালভূমিৰ পৰা, ঠিক আছে, চীনৰ চান মালভূমিৰ পৰা আহোমসকল প্ৰব্ৰজন কৰি আহিছিল অসমলৈ। এতিয়া সেই সময়ত স্বৰ্গদেউ চুকাফাৰ পৰা আৰম্ভ কৰি ৰুদ্ৰসিংহৰ পৰা আৰম্ভ কৰি মানে সেই সময়ত তেওঁলোকে কিহেৰে তৈয়াৰী মানে দেৱাল সাজিছিল? সেই সময়ত ঘৰবিলাকৰ ষ্ট্ৰাকচাৰ বনাবলৈ কি তৈয়াৰ কি ইউজ কৰিছিল? ইউজ কৰিছিল সেইটো সময়ত হাঁহ কণী, হাঁহৰ কণী আৰু বৰা চাউল। তোমালোকে আজি শিৱসাগৰ পুখুৰীৰ কিনাৰত যিটো তোমালোকে ডাঙৰ যিটো শিৱদৌল দেখা, বিষ্ণুদৌল দেখা, দেৱীদৌল দেখা, সেইটো কিহেৰে তৈয়াৰী জানানে? সেইবিলাকত আমি যি বৰ্তমান চিমেণ্ট ইউজ কৰোঁ ন, সেই চিমেণ্ট সেইটো সময়ত হাঁহৰ কণী আৰু হেৰি আছিলে, হাঁহৰ কণী আৰু বৰা চাউল, এই এনেকুৱা ধৰণৰ বস্তুবিলাক তেওঁলোকে ব্যৱহাৰ কৰিছিলে, ঠিক আছে। গতিকে এইটো প্ৰশ্ন যদি পৰীক্ষাত আহে যে আহোম স্বৰ্গদেউসকলে কিহেৰে দেউল সাজিছিল নতুবা অট্টালিকা সাজিছিল, তোমালোকে এইটো প্ৰশ্ন উত্তৰ কৰিব পাৰিব লাগিব। উত্তৰত কি লিখিবা? উত্তৰত লিখিব লাগিব হাঁহ কণী আৰু বৰা চাউলৰ এক মিশ্ৰণৰ দ্বাৰা তেওঁলোকে দেউল তৈয়াৰ কৰিছিল, ঠিক আছে। অ'কে, নেক্সট কুৱেশ্যনটো মন কৰা। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ হেন্দাং জিলিকিল দুপৰৰ পূৰ্ণ আলোকত, কথাখিনিৰ তাৎপৰ্য ব্যাখ্যা কৰা। অসমৰ হেন্দাং জিলিকিল দুপৰৰ পূৰ্ণ আলোকত, এই কথাষাৰৰ ইয়াৰ যিটো তাৎপৰ্য, ইয়াৰ যিটো অন্তৰ্নিহিত তাৎপৰ্য, এই তাৎপৰ্যটো আমাক ব্যাখ্যা কৰিবলৈ কৈছে। ইয়াৰ তাৎপৰ্যটো আমি কেনেকৈ ব্যাখ্যা কৰিম মন কৰা। সাম্ৰাজ্যবাদী মোগলে অসম আক্ৰমণ কৰাৰ সময়তে
স্বাধীন চেতিয়া আহোমসকলে শত্ৰুৰ বিৰুদ্ধে হাতত হেন্দাং লৈ বীৰত্বৰে যুঁজিছিল। যিটো সময়ত মোগলসকল আহি পিনে আমাৰ অসম আক্ৰমণ কৰিছিল মোগলসকলে, তেতিয়া অসমৰ যিসকল যুৱক যুৱতী, অসমৰ যিসকল ৰণুৱা, তেওঁলোকে প্ৰবল পৰাক্ৰমে সেই মোগলসকলক মানে বাধা দিছিল, মোগলসকলৰ এগেইনষ্টত যুদ্ধ কৰিছিল। গম পাইছা, মোগলসকলক অসমত সোমাবলৈ যেতিয়া তেওঁলোক সোমাব বিচাৰিছিল তেতিয়া অসমৰ ৰণুৱাসকলে বাধা দিছিল হেন্দাং লৈ পিনে। অ'কে, জিলিকি উঠিছিল জাতীয়তাৰ সত্ৰা, আমাৰ যিটো জাতীয়তাবাদী চেতনা সেইটো জিলিকি উঠিছিল বুলি কৈছে। সেইটোৱে মানে মানে আমাৰ যিটো জাতীয়তাবাদী সত্তা, ঠিক আছে, এইটো মানে খুবেই, ই মানে খুবেই এটা বিৰূপ ৰূপ ধাৰণ লৈ কৰিছিল মানে। অবভিয়াছলি আমাৰ অসমত যদি কোনোবাই বেলেগে আক্ৰমণ কৰিব আহে, বেলেগে যদি অসমখন ল'বলৈ আহে, তুমি মই এৰি দিম জানো? নিদিওঁ, গম পাইছা? মানে আমাৰ নিজৰ জাতিটোক লৈ আমাৰ যিটো মৰম চেনেহ, ঠিক আছে, সেইটোৱে হৈছে আমাৰ জাতীয়তাবাদী সত্তা, ঠিক আছে। অ'কে, অস্ত যোৱা নাছিল উদিত সূৰ্যৰ আভা, তীৰ বিৰণীয়ে শত্ৰুৰ মনতো ত্ৰাসৰ সৃষ্টি কৰিছিল। মানে ব্ৰহ্মপুত্ৰ নৈ, তোমালোকে শৰাইঘাট নিশ্চয় জানা, শৰাইঘাট গৈছে চাগে, সেই শৰাইঘাটৰ সেই ব্ৰহ্মপুত্ৰ নৈত যেতিয়া পিছবেলা সময় হয়, নতুবা যেতিয়া ৰাতিপুৱা হৈ থাকে, তেতিয়া সূৰ্যৰ পানীটো যেতিয়া সেই তাত পৰে ন, নৈ ব্ৰহ্মপুত্ৰ নদীত পৰে, মহাবাহু ব্ৰহ্মপুত্ৰত পৰে, তাৰ পৰা এটা জিলিঙনি ওলায় মানে, ঠিক আছে। আৰু কবিতাটোত ছৈয়দ আব্দুল মালিক দেৱে এই কথাখিনি মানে এনেকুৱা ধৰণে ব্যাখ্যা কৰিছে, গম পাইছা? মানে আমাৰ যিটো জাতীয়তাবাদী সত্তা, নতুবা আমাৰ যি অসমৰ যি ৰণুৱা বনোৱা, তেওঁলোকে যিধৰণে অসমক বচাবৰ কাৰণে ওলাই আহিছিল ন, বেচিকেলি মানে ছৈয়দ আব্দুল মালিকদেৱে এইখিনি কথাকে আমাক এই এনেকুৱা ধৰণৰ বিভিন্ন ছন্দক লগ লগাই, অলংকাৰ লগ লগাই, বিভিন্ন ধৰণৰ প্ৰকৃতিৰ লগত তুলনা কৰি, বাৰে বৰণীয়া বিভিন্ন ধৰণৰ বস্তুৰ লগত তুলনা কৰি ছৈয়দ আব্দুল মালিকদেৱে আমাক এইখিনি কথাকে বুজাব বিচাৰিছে। অ'কে, সমৰথলীত জিলিকি উঠিল অসমীয়াৰ সৌৰ্যবীৰ্য। সমৰথলীত মানে সেই যুদ্ধৰ থলীত অসমীয়াসকলৰ যি সত্তা, অসমীয়াসকলৰ যি বল, অসমীয়াসকলৰ যি সাহস, সেই সাহস মানে জিলিকি উঠিল বুলি কৈছে। আমুখ অস্ত্ৰ হেন্দাঙৰ তীক্ষ্ণ ধা, তোমালোকে যদি টাই আহোমসকলৰ বিভিন্ন ধৰণৰ যি আমাৰ আমি মেডাম মেফি পাতোঁ আৰু বিভিন্ন ধৰণৰ তোমালোকে আমাৰ যি বিয়া হয় চকলং বিয়া, তালৈ যদি তোমালোকে যোৱা তেনেহ'লে হেন্দাং লয়, হেন্দাংখন চাবা তোমালোকে বহুত চোকা হয়, ঠিক আছে। সেইটোৱে কৈছে মানে হেন্দাঙৰ যি তীক্ষ্ণ ধাৰ, সেই তীক্ষ্ণ ধাৰত মানে গোটেই মোগল মানে চেৰেলি ভেৰেলি হৈ পৰিছিল মানে, মোগলক সেই হেন্দাঙৰ তীক্ষ্ণ ধাৰে পূৰা হেৰি কৰি দিছিল মানে, পূৰা মানে অবাক খুৱাই দিছিল মানে, গম পাইছা? মানে মেইন যিটো তাৎপৰ্যটো এইটোৱে মানে, বুজিলা? এই ধাৰাল হেন্দাঙৰ কোবত চিটিকি পৰিল শত্ৰু সেনা, বন্দী হ'ল বিদেশী মোগল। আৰু সেইটোকে কৈছে যে কি, অসমীয়াসকলৰ যি বীৰত্ব, অসমীয়াসকলৰ যি সাহস, সেই সাহসৰ আগত মোগলসকলে টিকিব নোৱাৰিলে, গম পাইছা? আৰু সেইটো সময়ত কি হ'ল, বহুত মোগলক বন্দীও কৰিলে, তাৰপিছত মোগলসকলে পলাই দিলে, মোগলসকলে খাই পিনে গুচি গ'লগৈ। ৰামসিংহৰ সময়ত আহিছিলে, ঠিক আছে, ৰামসিংহ আহিছিল অসম আক্ৰমণ কৰিবৰ কাৰণে। তো খুবেই ইণ্টাৰেষ্টিং হয় তোমালোকে পঢ়িবা অসম আক্ৰমণৰ বিষয়ে, ঠিক আছে। নেক্সট কুৱেশ্যন, অসমৰ পুৰুষ নাৰীয়ে কেনেদৰে ৰণলৈ ওলাই আহিছিল নিজৰ ভাষাৰে লিখা। কবিতাটোত যদি তোমালোকে পঢ়া তেনেহ'লে ছৈয়দ আব্দুল মালিকদেৱে এইটো কথা তেখেতে তাত কৈছে যে কি ধৰণে অসমৰ যি ৰণুৱাসকল, অসমৰ যি ডেকা গাভৰু, তেওঁলোক কেনেকৈ অসমক ৰক্ষা কৰিবৰ কাৰণে ওলাই আহিছিল মানে, এই সম্পৰ্কে আমাক লিখিব কৈছে। আমি কেনেকৈ লিখিম, মন কৰা, সুদূৰ পশ্চিমৰ পৰা মোগলসকলে অসম অধিকাৰ কৰা মানসেৰে অসম ভূমিত আহি উপস্থিত হ'লহি, চকুত তেওঁলোকৰ বিজয়ৰ সপোন। মোগলসকল ক'ৰ পৰা আহিছিল, মোগলসকল মানে সেইটো সময়ত গোটেই সমস্ত ভাৰতবৰ্ষতে মোগলেই আছিল, গম পাইছা? কেৱল মাত্ৰ আমাৰ নৰ্থ ইষ্টত নাছিল, মানে সমস্ত ভাৰতবৰ্ষ বুলি ক'লে ভুল হ'ব, কিন্তু ভাৰতবৰ্ষৰ পৰা বেছিভাগ ঠাইত মোগলৰ শাসন আছিল, গম পাইছা? কিন্তু আমাৰ নৰ্থ ইষ্টত মোগল নাছিল মানে, নৰ্থ ইষ্টত মোগলৰ শাসনে নাছিল, গম পাইছা? আৰু সেইটো কাৰণে নৰ্থ ইষ্টখনকো মানে মোগলে নিজৰ কবলত আনিবৰ কাৰণে অসম আক্ৰমণ কৰিছিল বিশেষকৈ, গম পাইছা? আৰু তেওঁলোকে মানে অসমখন জিকিম বুলি মানে পূৰা মানে পুৰা কনফিডেণ্টলি মানে অসমত আহি পিনে ভৰি দিছিল। কিন্তু মোগলসকলে ক'ত জানে আমাৰ অসমৰ যি বীৰ, অসমৰ যি পৰাক্ৰমী বীৰ আছে, অসমৰ যি ডেকা গাভৰু আছে, তেওঁলোক কিমান এডভান্স হয়, ৰণৰ কৌশলতে হওক লাগে নতুবা বেলেগ কৌশলতে হওক লাগে, ঠিক আছে। কিন্তু আনফালে স্বদেশ আৰু স্বজাতিৰ হকে মৃত্যুবৰণ কৰিবলৈ ভয় নকৰা স্বামীৰ প্ৰতি অচলা ভক্তি, সময়ত শত্ৰুৰ বিপক্ষে অস্ত্ৰ লোৱা এইখন অসমৰ মহিলাসকল কেৱল মহিলাই নহয়, তেওঁলোক বীৰাংগনা, তেওঁলোক মহাসতী। তো ইয়াত কৈছে যে কি, মোগলসকল আহিছিলে অসম আক্ৰমণ কৰিবলৈ হয়, কিন্তু মোগলসকলে এইটো কথা গম পোৱা নাছিলে যে কি অসমৰ মানুহবিলাক মানে যুদ্ধৰ ক্ষেত্ৰতে হওক লাগে তেওঁলোক কিমান বেছি মানে পৰাক্ৰমী নতুবা কিমান তেওঁলোক ব্ৰেভ হয়, কিমান সাহসী হয়, ঠিক আছে। ইয়াত এটা কথা লিখিছে মন কৰা, জাতিৰ হকে মৃত্যুবৰণ কৰিবলৈ ভয় নকৰা, তাৰমানে নিশ্চয় বুজি পাইছা, আজি যদি অসমীয়া জাতিটোৰ হকে যদি মাত মাতিব লাগে ময়ো মাতিম, তুমি অসমৰ মানুহ তুমি মাতিবা, নহয় জানো? এতিয়া স্বামীৰ প্ৰতি অচলা ভক্তি, আগৰ দিনত মানে সেই সময়ত মানে যিসকল নাৰী আছিলে ন, যিসকল মহিলা আছিলে,
তেওঁলোকৰ নিজৰ পতিৰ প্ৰতি নিজৰ স্বামীৰ প্ৰতি তেওঁলোকৰ মানে অগাধ ভক্তি আছিলে অগাধ প্ৰেম আছিলে গম পাইছা মানে ভক্তি বুলি ক'লে গম পাইছা নাই ভক্তি আছিল মানে তেওঁলোকে সন্মান কৰিছিল গম পাইছা কিন্তু আজিকালি সেইবিলাক প্ৰায় দেখিবলৈ পোৱা নাযায় মানে আজিকালি স্বামীক কোনো সন্মান নাৰীসকলে প্ৰায়সকলক মানে সকলে সন্মান নকৰে এনেকুৱা দেখিবলৈ পোৱা নাযায় মানে আগৰ দিনত কিন্তু তেনেকুৱা নাছিলে আগৰ দিনত মহিলাসকল মানে স্বামীৰ প্ৰতি খুবেই তেওঁলোক মানে আনুগত্য আছিলে তেওঁলোকে বহুত সন্মান কৰিছিলে গম পাইছা কিন্তু তেওঁলোকে স্বামীক সন্মান কৰিছিলে হয় কিন্তু বিপদৰ সময়ত নিজৰ স্বদেশ জাতিক ৰক্ষা কৰিবলৈ নিজৰ দেশক ৰক্ষা কৰিবলৈ নিজৰ মাতৃভূমিক ৰক্ষা কৰিবলৈ হাতত কিন্তু হেন্দাঙো দাঙি ধৰিছিল মহিলাসকলে সেই সময়ৰ ঠিক আছে তো সেইটো কাৰণে সেই সময়ৰ মহিলাসকলক মানে ছৈয়দ আব্দুল মালিক দেৱাই কেৱলমাত্ৰ মহিলা বুলি কোৱা নাছিল নাই ঠিক আছে তেখেতে ইয়াত সেই সময়ৰ মহিলাসকলক কৈছে বীৰাংগনা বুলি কৈছে ঠিক আছে তেওঁলোকক মহাসতী বুলি কৈছে গম পাইছা অ'কে যি দেশৰ মহিলাই দেশ পৰিচালনা কৰিবও জানে সেই দেশৰ মহিলাই শত্ৰুৰ বিপক্ষে ৰণ চালি দিবলৈ পাৰ্গত যি দেশৰ যিখন দেশৰ মহিলাই দেশ পৰিচালনা কৰিবও জানে ঠিক আছে আৰু সেই দেশৰ মহিলাসকলে নিজকে নিজৰ দেশৰ কাৰণে নিজৰ প্ৰাণ ত্যাগ কৰিবলৈও মানে তেখেত সদায় সাজু থাকে ঠিক আছে ইয়াৰ লগতে তেওঁলোক যুদ্ধৰ ক্ষেত্ৰতো মানে বহুত বেছি সাহসী নতুবা ব্ৰেভ হয় মানে এডভান্স আৰু ৰণচন্দী মূৰ্তি ধৰি শত্ৰুৰ বুকু ভেদি হেলা ৰঙে মৃত্যুবৰণ কৰিব পৰাৰ সাহসেৰে সাহসী এই অসমীয়া নাৰী অসমীয়া নাৰীৰ বীৰত্ব সেই বিজয়গাথা মূলা গাভৰু ৰাধাকুৰ্ণী জয়মতী আদি নাৰীৰ অৱদান আজিও যেন অক্ষুণ্ণ হৈ আছে তোমালোকে নিশ্চয় মূলা গাভৰু বীৰাংগনা মূলা গাভৰুৰ কথা পঢ়িছা সতী জয়মতীৰ কথা পঢ়িছা ৰাধাকুৰ্ণীৰ কথা পঢ়িছা নহয় জানো এওঁলোকে নিজৰ দেশখনক ৰক্ষা কৰিবৰ কাৰণে এখেতলোকে নিজকে ত্যাগ কৰি দিছিলে ভাবি চাচোন বাৰু জয়মতীৰ কথাকে যদি আমি ইয়াত ক'বলৈ যাওঁ জয়মতীক কিমান শাস্তি দিছিলে কিমান শাস্তি দিছিলে জয়মতীক যে নিজৰ তোমাৰ প্ৰতি ক'ত আছে জয়মতীক কোৱা কিন্তু জয়মতীয়ে ক'লে জানো নক'লে সেইটো হৈছে সতী জয়মতীৰ ত্যাগ গম পাইছা নিজৰ দেশৰ প্ৰতি নিজৰ জাতিটোৰ প্ৰতি থকা সতী জয়মতীৰ সেয়া স্বাভিমান সেয়া প্ৰেম সেয়া ভাল পোৱা গম পাইছা তো পইণ্টবিলাক যদি এনেকৈ ক্লিয়াৰ কৰা নহয় ইজিলি মনত থাকি যাব অ'কে এই অসমীয়া বীৰ বীৰাংগনাৰ বীৰত্বৰ সন্মুখত ৰাজপুত বিজয়ী মোগলৰ বল বীৰত্ব ক'ৰবাত লুকাল সেইটো সময়ত মোগলসকলে ৰাজপুতসকলকো হৰুৱাই পেলাইছিলে ৰাজপুত মানে গম পাইছা যিসকল ৰাজপুত থাকে এই ৰাজস্থানৰ ছাইডে যদি তোমালোকে যোৱা তাত এতিয়াও ৰাজপুত লিখা মানুহ পাবা তোমালোকে ৰাজপুত মানে তেওঁলোক মানে চৰ্দাৰ নিচিনা থাকে পুৰা তেওঁলোকক কিন্তু মোগলসকলে দমন কৰি লৈছিলে কিন্তু অসমীয়াসকলক আমাৰ নৰ্থ ইষ্টৰ অসমীয়াসকলক তেওঁলোকে দমন কৰিবলৈ সক্ষম হোৱা নাছিল অসমলৈ আহি পিনে তেওঁলোকৰ যি বীৰত্ব সমগ্ৰ ভাৰতবৰ্ষ জয় কৰা যি মোগল মোগলৰ যি বীৰত্ব অসমলৈ আহি পিনে নাইকিয়া হৈ পৰিছিলে শূন্য হৈ পৰিছিলে গম পাইছা তোমালোকে নিশ্চয় এইবিলাক পাইছাই চাগে লাচিত বৰফুকনদেৱৰ কথা পাইছা তোমালোকে নহয় জানো লাচিত বৰফুকনদেৱে কেনেকৈ নৰিয়াগাৰে যুদ্ধ কৰিবলৈ গৈছিলে অসমক বচাবৰ কাৰণে নিজৰ দেশখনক বচাবৰ কাৰণে দেশতকৈ মুম্বাই ডাঙৰ নহয় তো এনেকুৱা ধৰণৰ তোমালোকে শ্লোগানো শুনিছা তো খুবেই ইণ্টাৰেষ্টিং হয় আমাৰ নিজৰ আমি অসমীয়া হিচাপে আমি নিজৰ অসমৰ সভ্যতা সংস্কৃতি ইতিহাস জনাটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট প্ৰয়োজনীয় হয় গতিকে তোমালোকে চেষ্টা কৰিবা জানিবৰ কাৰণে পঢ়িলে পাৰিবা অ'কে নেক্সট কত অত বল পালে অসমৰ সেনানীয়ে শুকান সান্দহ আৰু পানী আজলিত কথাষাৰৰ তাৎপৰ্য ব্যাখ্যা কৰা তো এই কথাষাৰৰ তাৎপৰ্য ব্যাখ্যা তোমালোকে ইয়াৰ পৰা চাই লিখি ল'বা বাট মই তোমালোকক ডাইৰেক্টলি কৈ দিছোঁ কিয়নো তোমালোকে যদি একবাৰ বুজি পাই যোৱা বুজি পাই যোৱাৰ পিছত আৰু তোমালোকে যেনে তেনে হ'লেও প্ৰশ্নটোৰ উত্তৰ কৰিব পাৰিবা কিন্তু এনেকুৱা নহয় যে কি তোমালোকে ইয়াত মুখস্থ কৰি যাবা ঘৰত ভালদৰে মুখস্থ কৰি যাবা পৰীক্ষাত লিখি দিবাগৈ তেনেকুৱা কৰিব তোমালোকে নোৱাৰা কিয়নো সকলো বস্তু মুখস্থ কৰি পৰীক্ষাত লিখিবলৈ যোৱাটো ইম্পচিবল হয় মানে কোনো নোৱাৰে বুজি পালা তো ইয়াত চোৱা তো ইয়াত ৰামসিংহই যেতিয়া মানে চৰি যেতিয়া মোগলসকলে অসম আক্ৰমণ কৰিবলৈ আহিলে তাৰপিছত যেতিয়া নেকি মোগলসকল হাৰি গ'ল হাৰি যোৱাৰ পিছত মোগলসকলে কৈছে যে কি কত অত বল পালে অসমৰ সেনানীয়ে যে অসমৰ সেনানীয়ে মোগলৰ নিচিনা এটা প্ৰবল পৰাক্ৰমী জাতিক মানে ডিফেণ্ড কৰিবৰ কাৰণে হৰুৱাবৰ কাৰণে অসমৰ সেনানীয়ে ক'ত দম পালে অসমৰ সেনাই ক'ত সাহস পালে ক'ত শক্তি পালে মানে গম পাইছা অসমৰ মানুহবিলাকে কি খায় বুলি কৈছে অসমৰ মানুহবিলাকে শুকান সান্দহ আৰু শুকান সান্দহ খায় বুলি কৈছে ঠিক আছে শুকান সান্দহ লৈ তাতে অলপ পানী দি পিনে সেনেকৈয়ে খায় তো এনেকৈয়ে মানে শুকান সান্দহ আৰু পানী খোৱা মানুহৰ গাত মোগলৰ নিচিনা এটা প্ৰবল পৰাক্ৰমী জাতিক হৰুৱাবৰ কাৰণে আহোমসকলৰ ওচৰত অসমীয়াসকলৰ ওচৰত ক'ত এনাৰ্জি আহিল ক'ত শক্তি আহিল মানে ক'ৰ পৰা আহিল তো এই কথাষাৰেই মানে এইডোখৰত বুজোৱা গৈছে বুজি পালা সেয়াই আৰু সেই আচলতে মানুহৰ দেশখনৰ প্ৰতি যি আনুগত্য দেশখনৰ প্ৰতি থকা যি ভালপোৱা সেই ভালপোৱা যদি অগাধ হয় ন তেতিয়া মানে যিকোনো এটা কাম অসম্ভৱো সম্ভৱ হৈ উঠে গম পাইছা এনেকুৱা নহয় যে কি এইটো ইম্পচিবল এইটো কৰিব নোৱাৰিম তেনেকুৱা নহয় একচুৱেলি তুমি যদি সঁচাকৈ আনুগত্য হোৱা নিজৰ দেশখনৰ প্ৰতি তেনেহ'লে তুমি যিকোনো এটা কামেই কৰিব পাৰিবা গম পাইছা নিজৰ দেশক ভাল পাব পাৰিবা তুমি নিজৰ দেশৰ হকে কাম কৰিব পাৰিবা তো এভৰিথিং কৰিব পাৰিবা গম পাইছা বাকী মোৰ হেয়াৰ কাৰ্ডটো কেনেকুৱা লাগিছে ক'বা নতুন এটা ষ্টাইলত কাটিছোঁ অ'কে নেক্সট কুৱেশ্যনটো হৈছে মই অসমীয়া কবিতাটোত অসমৰ প্ৰকৃতিৰ বিৰন্দীয়া ৰূপ কিদৰে প্ৰতিফলিত হৈছে কবিতাটোৰ আধাৰত বুজাই লিখা
তো মই অলরেডি তোমালোকৰ মই অসমীয়া পয়েমটোৰ এটা দীঘল লেকচাৰ ভিডিঅ' বনাইছো এটা আধা ঘণ্টাৰ লিংক ডেসক্রিপশনত লিংক কৰি দিম তোমালোকে চাবা আৰু এই প্ৰশ্নবিলাকৰ উত্তৰ তোমালোকে তাতে পাবা একচুৱালি হে সময়ত আমাৰ অসমৰ যি প্ৰকৃতিৰ যি বিনন্দীয়া স্বৰূপ হে বিনন্দীয়া স্বৰূপৰ কথা ইয়াত উল্লেখ কৰা হৈছে আৰু তোমালোকে জানাই অসমৰ যি পৰিবেশ অসমৰ জলবায়ু কেনেকুৱা অসমৰ জলবায়ু নাতিশীতোষ্ণ অসমৰ জলবায়ুত মানে বৰ্ষা কালত কি হয় শীতকালত কি হয় তোমালোকে নিশ্চয় জানা তো বেসিক্যালি এইবিলাকে মানে এইডোখর তোমালোকে লিখিব লাগিব গতিকে এইখিনি তোমালোকে ভাল ধরনের যদি চাব বিচার ডেসক্রিপশন চেক করবা তার গোটেই লিঙ্কবিলাক লিস্ট কৰি থৈ দিয়া আছে তাত ক্লিক কৰি তোমালোকে চাব পাৰিবা ঠিক আছে এটো ইম্পর্টেন্ট হয় নেক্সট তোমালোকে সৈয়দ আব্দুল মালিক দেবর যেটো কবি পরিচয় নতুবা সৈয়দ আব্দুল মালিক দেবর যে জীবনটোৰ বিষয়ে অকণমান চাই থৈ দিবা কিয়নো পরীক্ষাত আহি যায় যে কি চমুটোকা লিখা নতুবা চমুকৈ লিখা সৈয়দ আব্দুল মালিক নতুবা শ্রীমন্ত শঙ্করদেব শ্রী শ্রী মাধবদেব এনেকুৱা ধরনের আহে গতিকে তোমালোকে এইটো চাই থৈ দিবা ঠিক আছে তো এইখিনিয়ে আছিল আজি ক্লাসটোত বাকী ব্যাখ্যা কৰাখিনি তোমালোকৰ কাৰণে আমি অলৰেডি এটা ক্লাছ বনাই থৈছোঁ ইয়াত তলত ডেসক্রিপশ্যনত লিংক কৰি দিম তোমালোকে তাতেই গৈ পিনে এই ক্লাছবিলাক চাব পাৰিবা তো মেইনলি তোমালোকৰ কাৰণে আজি ক্লাছটো ইমানেই আছিল এতিয়া যিখিনি তোমালোকক কোৱা গ'ল সেইখিনিকে তোমালোকে চালেও পৰীক্ষাৰ কাৰণে হৈ যাব বাকী দীঘল কুৱেশ্যন আনচাৰখিনি একচেছ কৰি ল'বা তোমালোকে ডেসক্রিপশ্যন চাবা তাতে লিংক পাই যাবা আৰু তোমালোকৰ যিসকলে ক্লাছ টেনৰ গ্ৰামাৰ আৰু টেক্সট বুকৰ যি ক্লাছ অনলাইন ক্লাছ ক্লাছত যদি এডমিশ্যন ল'ব বিচৰা জইন হ'ব বিচৰা জইন কৰি ল'বা লিংক ডেসক্রিপশ্যনত আছে নতুবা এই ফোন নম্বৰটো ডাইৰেক্ট ফোন কৰিলে হৈ যাব ঠিক আছে তো বাই বাই বেলেগ এটা ভিডিঅ'ত লগ পাম।